এখন হৈছে হাজবেণ্ডৰ ব্ৰেকফাষ্টৰ থালি আৰু দা তুমি আহা দিছোঁ হাই গাইজ গুড মৰ্নিং কি খবৰ সকলোৰে আশা কৰিছোঁ সকলো ভালে আছে মোৰ আন এটি নতুন ভিডিঅ'লৈ পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনালোঁ আৰু এতিয়া ব্ৰেকফাষ্ট কৰি উঠিলোঁ ব্ৰেকফাষ্ট কৰি উঠি ভিডিঅ'টো আৰম্ভ কৰিছোঁ গতিকে সকলোৱে চাই থাকিব চাই শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টি চাই কেনেকুৱা লাগিছে তেতিয়াহ'লে বলক ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ এতিয়া বনাইছোঁ দুপৰীয়াৰ ভাত এয়া শাক লৈছোঁ অলপ শাক আছিলে সেইখিনি কণীৰে ভাজিম এটা কণী দিম আৰু পিঁয়াজ তেনেকৈ ভাজিম আৰু এইফালে বনাইছোঁ দাইল এয়া হৈ গ'ল দাইল আৰু এইফালে বুটৰ অকণমান বুট আলুৰে থপথপীয়াকৈ বনাইছোঁ এইখিনি একেবাৰে চিম্পলভাৱে খাম আজি দুপৰীয়া সাজ হৈ গ'ল এতিয়া দুপৰীয়া ভাত পানী খাই আজৰি হৈ উঠিলোঁ এতিয়া বাজি 3:30 ধুনুক অকণমান ফিল্ডলৈ লৈ যাওঁ ফুটবলটো সি খেলিব যিহেতুকে চোতালত আমাৰ জেগা বেছি নাই অকণমানি জেগা খেলিব লগো নাই ইয়াতে গতিকে ফিল্ডলৈ লৈ যাওঁ বেছি দূৰ নহয় 5 মিনিটমানো নেলাগে তাক লৈ যাওঁ তালৈ তাত সি অকণমান খেলিব ভালো পাব ওলাই লৈ গ'লে গতিকে তাত অকণমান খেলিবলৈ লৈ যাওঁ যোৱা যান যোৱা এইফালে ল'ৰাক লৈ আহিছিলোঁ ফিল্ডলৈ আবেলি টাইমত সি খেলি আছে লগৰ লগত ধুনীয়াকৈ ধুনুক লৈ আহিলোঁ ফুটবল খেলিলে সি বহুত ভাল পাইছে খেলি পেলাই আৰু আনি পেলাই তাক অলপ ঠাণ্ডা খোৱালোঁ মানে আহোঁতে লৈ আহিছিলোঁ দোকানৰ পৰা কিনি পেলাই আৰু এতিয়া মই এটা চকলেট কেক বনাম বুলি ভাবিছোঁ বলকচোন কেনেকৈ বনাওঁ দেখুৱাওঁ এইফালে গোটেইখিনি ৰেডি কৰি লৈছোঁ এতিয়া দেখুৱাইছোঁ কেনেকৈ বনাওঁ আৰু কি হ'ল মই আজি চকলেট কেকটো ককা পাউডাৰ ব্যৱহাৰ কৰা নাই ককা পাউডাৰ নাছিলে মোৰ ওচৰত সেইবাবে মই অৰিঅ' বিস্কুটৰ 10 টকীয়া পেকেট এটা ব্যৱহাৰ কৰিছোঁ মিক্সিত পিচি লৈছোঁ বগা ক্ৰীমখিনি এৰাই লৈছোঁ গুচাই পেলাই এনেকৈ মিক্সিত পিচি লৈছোঁ আৰু লগত লৈছোঁ ময়দা বনাওঁ কেনেকুৱা হয় চাই লওঁ আজি ফাৰ্ষ্ট টাইম বনাওঁ এয়া কণী লৈছোঁ দুটা ভাঙি লওঁ মই ব্যৱহাৰ কৰিম ব্লেণ্ডাৰেৰে পিচি ল'ম মোৰ পাকঘৰৰ বৰ্ডখনত ব্লেণ্ডাৰডাল নচলে গতিকে ইয়াতে এইখন বৰ্ডতে মই কৰি লওঁ কামখিনি অলপ অসুবিধা হৈছে ইয়াত কৰিবলৈ দেখুৱাই দিছোঁ ৰ'বচোন এই চকীখনতে এনেকৈ কৰিব লগা হ'ল আৰু এইখিনি চেনি লৈছোঁ এতিয়া চেনিখিনি দি দিম এইখিনি হৈ গৈছে মোৰ কণী আৰু চেনিখিনি মিহলি কৰিছে এতিয়া ৰিফাইন তেল দিওঁ ইয়াতে ক'ত বহিছা দিলোঁ উঠা
বন্ধ কৰি থোৱাচোন ঢাকনিখন হেল্প কৰি দিয়া আকৌ অলপ এইখিনি লৈছোঁ ৰিফাইন তেল এইটো ঢাকনিখন উঠাই আনাচোন তোমাক যে হেল্প কৰিব লাগে তুমি মোক কিবা এটা ক'লে তুমি হেল্প কৰি দিয়া মোক হৈ গ'ল এইখিনি এবাৰ বাকীখিনি কাম কৰোঁ এইখিনি ধুনীয়াকৈ মিহলি হৈছে এতিয়া বাকীখিনি কাম কৰি লওঁ দিম ময়দা অলপ অলপকৈ দি লৈছোঁ লাহে লাহে লৰাই আছোঁ কুটি লোৱা হৈছে আৰু অলপ দি দিওঁ এই কাপটোৰে মই 1.5 কাপ ময়দা লৈছোঁ অলপ অলপকৈ দি আছোঁ এতিয়া চৌদা দিছোঁ অলপ এইখিনি দিছোঁ চৌদা বেছি দিয়া নাই এই চামুচখনেৰে এইখিনি দিছোঁ এতিয়া ময়দাখিনিত মিক্স কৰি লওঁ আৰু বেকিং পাউডাৰ দিম এতিয়া বেকিং পাউডাৰ এই চামুচখনেৰে এইখিনি দিছোঁ আধা ইয়াতে দি দিলোঁ এতিয়া মিক্স কৰি ল'লোঁ আৰু কোকো পাউডাৰ নহয় দেই আকৌ চৰি পোৱা গৈছে এই পাউডাৰ হেৰি কৰি লোৱা অৰিঅ' বিস্কুটৰ 10 টকীয়া পেকেট এটা লৈছিলোঁ যে ক'লোঁ এয়া আৰু এই কাপটোতে আধা হ'ব আৰু 10 টকীয়া পেকেট এটা লোৱা গৈছে এইখিনি গোটেই অলপ অলপকৈ দি দিওঁ গোটেইখিনি দি দিলোঁ এতিয়া অলপ ডাঠ হৈছে অলপ গাখীৰ দিব লাগিব আৰু এইখিনি গাখীৰ লৈছোঁ এই কাপটোৰে কিমানখিনি লাগে চাই লওঁ ভালকৈ মিহলাই লওঁ এতিয়া মোৰ কেকৰ মিশ্ৰণখিনি ৰেডি হৈ গৈছে এয়া ধুনীয়া হৈছে এনেকুৱা এতিয়া এই চচপেনটোতে বনাম মই অলপ ৰিফাইন তেল সানি লওঁ চাৰিওফালে লগাই দিছোঁ ৰিফাইন তেল ময়দা দিছোঁ ছটিয়াই ধুনীয়াকৈ লাগিছে চাৰিওফালে এতিয়া কেকৰ মিশ্ৰণখিনি দি দিওঁ ইয়াতে দি দিছোঁ ইয়াতে লাগি থকাখিনি মই হাতেৰে দি দিলোঁ দিলে 10 মিনিট সময় অভেনটো মই প্ৰি হিট কৰি ল'লোঁ এতিয়া কেকটো চিমেণ্টটো ভৰাই দিছোঁ এতিয়া আকৌ মই দিম 25 মিনিট সময় দিম মই এতিয়া কেকটো মোৰ হৈ গৈছে ঠাণ্ডা হোৱাৰ পিছত উলিয়াই লৈছোঁ এতিয়া আমি চাহৰ লগত খাওঁ এতিয়া চাহ খাই উঠিলোঁ আমি কেক খালোঁ কেক ধুনীয়া আছিলে এনেকৈ যদি বনাই খাই চোৱা নাই তেতিয়াহ'লে এবাৰ বনাই খাই চাব বহুত ধুনীয়া লাগে আৰু আজিৰ ভিডিঅ'টো এতিয়া সমাপ্ত কৰিলোঁ ভাত বনাবৰে সময় হ'ব অলপ পিছতে ধুনুক অলপমান পঢ়াই লওঁ তাৰপিছত ভাত বনাম গতিকে এই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টি চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব চেনেলটি যি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো অল কৰি দিব তেতিয়া মোৰ আহিব লগা সকলো ভিডিঅ' আপোনালোকে সময়মতে পাই থাকিব তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই